বিষয়ত এইটোৱে ক'বলৈ বিচাৰোঁ, বিভিন্ন জাতি জনগোষ্ঠী এই অসম তথা আমাৰ বিটিআৰতো আছে, গতিকে তাৰ উপৰি বিভিন্ন দেশতো আছে, কিন্তু সেই প্ৰতিটো জাতি জনগোষ্ঠীৰ কিছুমান স্বকীয় নিজৰ বৈশিষ্ট্য আছে, আৰু সেই বৈশিষ্ট্যৰ ভিতৰত মানে পৰে কিছুমান মানে ধৰ্মটো এটা। সেই ধৰ্মটো জানে আপুনি, যদা যদা সেই ধৰ্মস্য গ্লানি ভৱতি ভাৰত অদ্ভুত তোমাৰ সৃজাই সং পৰিত্ৰাণ সাধুনা বিনাশ দৃষ্কৃতম ধৰ্ম সংস্থাপন অৰ্থ সংমী যুগে যুগে। গতিকে কেতিয়া ধৰ্ম নামৰ যদি কিবা নামানে কিছুমান ব্যভিচাৰ হয় গ্লানি হয় ৰাইজৰ মাজত, তেতিয়াই কিছুমান মানে ধাৰ্মিক মানুহ ওলাই আহে সেই মানে শান্তক মানে মানে ৰক্ষা কৰাৰ দুষ্টক দমন কৰাৰ কাৰণে। ঠিক তেনেকুৱা বড়ো সমাজৰ মাজত যি বাথৌ, এই বাথৌটো একেবাৰে বুৰঞ্জী ঢুকি নোপোৱা আদিম যুগৰ পৰাই এই ধৰ্মটো পালন কৰি আহিছে, যে এটা নীতি নিয়মৰ মাজেৰে আমি প্ৰকৃতিক সেৱা কৰোঁ। প্ৰকৃতি মানে আমি যেনে গছ গছনিক পূজা কৰোঁ, গছ সঁচা গছৰ দৰকাৰ আছে, এতিয়া আমি সিজু গছক পূজা কৰোঁ। গতিকে আজি কেন্দ্ৰীয়ভাৱে যিটো ইয়াতে নবস্তিত মানে বাথৌ মানে এই পূজাটো কৰা আৰম্ভ কৰা হৈছে, ইয়াত নিজৰ ধৰ্মটো বজাই ৰখাৰ কাৰণে, জীয়াই ৰখাৰ কাৰণে আগন্তুক বংশধৰসকলক তেওঁলোকে এটা উৎকৃষ্ট নিদৰ্শন দাঙি ধৰিছে। আৰু জানে গছে কেনেকুৱা সহায় কৰে, গতিকে মই ভাবোঁ আমাৰ বড়োসকলৰ যিটো মানে বিচিজ গছ, এইটো মানে বহুত পুৰণি যুগৰ প্ৰথম মানে উদ্ভিদ এইটো প্ৰজাতিটো। আৰু উদ্ভিদক পূজা কৰা মানে উদ্ভিদে কি নকৰে আমাক চোৱাচোন, উদ্ভিদে আমাক যথেষ্ট সহায় কৰে। মই আগতে কওঁ গছৰ কথাই কওঁ, মই অকণমান গছৰ কথাই কৈছোঁ। মই গছে কি কৰে, গছে কৈছে, মোৰ তলত বহা তুমি মই দিম চাহ, শীতল বতাহ পাবা তুমি জোৰাই ল'বা গা, নানা ধৰণৰ ফুল দিং লগৰীয়াক দিবা, নানা ধৰণী ফল দং জুতি লগাই খাবা, গুটিৰ গজালিৰ পৰা আমি গছবোৰে অক্সিজেন দিবলৈ আৰম্ভ কৰোঁ, তহঁত মানুহবোৰক আমি গছবোৰে সীমাহীন উপকাৰ কৰোঁ, বনৌষধিৰ বাবে আমি উদ্ভিদবোৰেই উপকৰণ যোগান ধৰোঁ, শত্ৰু খেতি পথাৰত দুৰাৰোগ্য আমি দূৰতে বিদূৰ কৰোঁ, ৰ'দ বৰষুণ আশ্ৰয় হেতু মহদ্ৰি কাঠেৰে সুন্দৰ সুন্দৰ ঘৰ সাজা, সুন্দৰ সুন্দৰ চফা চেট ডাইনিং টেবুল ড্ৰেছিং টেবুল ঘৰ ৰাখি গৃহস্থ হৈ গৌৰৱ কৰা, বা গছ নিষেধ হৈ কাগজ উৎপন্ন হৈ পৰি পৰোঁ, ল'ৰা ছোৱালী পঢ়া শুনা গুণী জ্ঞানী বৈজ্ঞানিক হোৱাত আমি গছবোৰে সহায় কৰোঁ, আমাৰ মহৰ তেজেৰে তহঁত মানুহবোৰে ৰবৰ উৎপাদন কৰা, ৰবৰৰে উৎপাদন কৰা, তথাপি কিয় বাৰু নহ'ব নিচিন্তাকৈ গছবোৰক কটা, তোমাক কোনোবাই কাটিলে যেনেকৈ বিষায় আমাৰ হৈ তেনেকৈ অত্যন্ত বেথা, জীৱশ্ৰেষ্ঠ মানুহ গছ গছনি কাটি কৰিছ ধ্বংস, জ্বলন্ত অগ্নিপেন্দ্ৰে দহি দহি গৰমত তহঁতক কৰি থাকিব অতিষ্ঠ, গতিকে সকলোৱে মিলিজুলি বৃক্ষৰোপণ কৰাই হ'ল উত্তম উপায়, প্ৰদূষণ ৰোধ কৰি কাৰ্বন ডাই অক্সাইড সকলো নিৰ্মল বায়ু প্ৰয়োগ কৰি আমি গছবোৰে প্ৰতিশ্ৰুতি দিছোঁ, তহঁত মানুহবোৰক আমিহে ৰাখিম জীয়াই, গতিকে আমি গছক পূজা কৰোঁ, সেই গছে নেকি আমাক মানে অক্সিজেন দিয়ে, ধনী দুখীয়া নিৰ্বিশেষে কোনো প্ৰজা মানুহৰ নহয় সকলোকে দিয়ে, সমানে দিয়ে, গতিকে সেই অক্সিজেন নাথাকিলে আমি জীয়াই থাকিব নোৱাৰোঁ, গতিকে আমি তাক পূজা কৰাটো খুব ডাঙৰ বৈশিষ্ট্য। গতিকে আমাৰ যি বড়োসকলৰ যিটো এইটো পূজাৰ যি চিম্বলিক মানে আমি গছক পূজা কৰোঁ, আই থিংক ইট ইজ এ ভেৰি ভেৰি গ্ৰেট এণ্টায়াৰ ইন দি ৱৰ্ল্ড। এয়া গতিকে ইয়াতে আমাৰ আগন্তুক বংশত হ'লে আমি কিয় পূজা কৰোঁ, এতিয়া ইয়াৰ ওপৰত যদি ৰিচাৰ্চ কৰে, হেৰি ভালকৈ চিন্তা চৰ্চা কৰে, দকৈ নিশ্চয় ইয়াৰ পৰা কিছু আৰু ভাল ভাল মানে মাহাত্যৰ কথা ইয়াতে ওলাই পৰিব। গতিকে আজি মই খুব সুখী যে আজি আমাৰ ইয়াতেই নহয় সমগ্ৰ বৰজাতিয়ে ঠাই বিশেষে কোনা কোন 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 চুকে কোণে সকলোতে মানে যিবিলাক বড়ো গাঁও আছে সেইবিলাকে ইয়াক মানে উদযাপন কৰিছে। গতিকে ইয়াৰ এটা মানে এটা উৎকৃষ্ট উদাহৰণ যে বড়োসকলৰ নিজৰ জাতিৰ নিজৰ মানে ধৰ্ম এটা যি আছে সেইটো অসমতে নহয় ভাৰততে নহয় বিশ্বত ফুৰিয়াই দেখিবলৈ সক্ষম হৈছে। গতিকে মই সকলোকে আগন্তুক বৰ্ষত মানে এই বাথৌ মানে ধৰ্মৰ জৰিয়তে সকলোৱে যে পিছফুলি বাসবাস কৰে, জীৱ জন্তু গছ গছনি আমাৰ মানুহবিলাক বড়ো জাতি ভাইসকল আৰু অন্য ধৰ্মৰ মানুহসকলে যে মিলিজুলি বাস কৰে, তাকে ভগৱানৰ কামনা কৰি মোৰ আজি এই বাথৌ নৱবস্তিত যি বাথৌ পূজা আৰম্ভ কৰিছে তাকে মই সকললৈ মই আবেদন জনাইছোঁ। গছ গুদুং গলাদাৰফুনি থাকাই মনছে মজাং খৰাং। অদালগুৰিনি ৰৌঠা চাৰিআলিয়াও খুংনো লানাই মিৰু এপচুনি বাজিবাটি বছৰচালিয়া জুথুমায়াও এক্সিবিশ্যননি থাকাই গলাদাৰফৰিনিসিম জৰখা ফেচাওনাই।
फैगौ 2023 मायथाइनि 26, 27, 28 आरो 29 जानुवारियाव खुंनो लानाय मिरु एप्सनि बोसोरसालिया जथुम्मायावनो बायदि रोखोमनि मुवा बेसादफोरखौ दिन्थिफुंगोन एक्जिबिशन। बे एक्जिबिशनावनो आबादारि, हेन्डलुम, टेक्सटाइल, पिचारि आरो हारिमु बायदि बायदि आयदाफोरखौ दिन्थिफुंनो थांखि लादों बान्जाय आफादा। बेनिखायनो गोसो गुदुं सुबुं एबा गलादारफोरा एक्जिबिशनाव गलाहाफैनो हागोन आरो गलाहोनायनि सोमोन्दै आबुं बाथ्राखौ मिथिनोब्ला नैबे मबाइल नम्बर 9365245137 आव थोंजों सुलाद लानो हागोन।